policy officer no solibo. Policy officer no solibo. Inkilab zindabad. Inkilab zindabad. Inkilab zindabad. Inkilab zindabad. Puno ukhil gugu. এটা দিনৰ বাবে অখিল গগৈ এক কথা ক'বলৈ গ'লে সমগ্ৰ মহানগৰী স্তব্ধ কৰি তুলিল। ভূমিহীনক মাটি দিয়াৰ দাবীত অখিলৰ নেতৃত্বত মহানগৰীৰ লাষ্ট গেটত অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ কথা আছিল, কিন্তু অনুমতি দিয়া নাছিল প্ৰশাসন। প্ৰশাসনৰ অনুমতি অবিহনে অখিল গগৈৰ নেতৃত্বত কৃষক মুক্তি সংগ্ৰামে গ্ৰহণ কৰা কাৰ্যসূচীৰ ফলত এক অৰাজক পৰিৱেশৰ সৃষ্টি হয় মহানগৰীত। এয়া ছয়মাইল অঞ্চলৰ দৃশ্য। এইদৰে প্ৰতিবাদকাৰী আগুৱাই আহিছে। এওঁলোকক বাধা প্ৰদান কৰিছে আৰক্ষী। কিন্তু আৰক্ষীৰ বাধা মনা নাই প্ৰতিবাদকাৰী। এয়া চাওক কিদৰে আৰক্ষীৰ ফালৰ পৰা সতৰ্ক কৰি দিয়া হৈছে প্ৰতিবাদকাৰীসকলক। বেনাৰত এই প্ৰতিবাদ অবৈধ বুলি ঘোষণা কৰিছে আৰক্ষীয়ে। কিন্তু প্ৰতিবাদকাৰী শান্ত হোৱা নাই। অৱশেষত আৰক্ষীয়ে এইদৰে কন্দুৱা গেছ প্ৰয়োগ কৰিবলৈ বাধ্য হৈছে। কন্দুৱা গেছ প্ৰয়োগৰ পিছত এইদৰে প্ৰতিবাদকাৰীৰ ওপৰত লাঠি চালনা কৰিছে আৰক্ষীয়ে। ছয়মাইল অঞ্চলত এইদৰে প্ৰতিবাদ চলি থকাৰ সময়তে অখিল গগৈৰ নেতৃত্বত লাষ্ট গেটত চলিছিল আন এক প্ৰতিবাদ। প্ৰথম অৱস্থাত অখিলক আটক কৰি আৰক্ষীয়ে লৈ গৈছিল যদিও প্ৰতিবাদকাৰীয়ে বাছৰ পৰা নমাই আনে অখিল গগৈ। এইবাৰ পুনৰ অখিলক ভেটা দি ৰাখে মহানগৰ আৰক্ষী। এয়া চাওক আৰক্ষী আৰু অখিল গগৈ সমৰ্থকৰ মতভেদ। অখিলৰ গ্ৰেপ্তাৰৰ বিৰোধিতা কৰিছে তেওঁৰ লগত অহা দুই মহিলা সতীৰ্থ। আৰক্ষীয়ে এটা সময়ত অখিলৰ দুই মহিলা সমৰ্থকক আটক কৰে। ইয়াৰ পিছত ৰাজপথত বহি পৰে অখিল গগৈ। নহয়, এবাৰ লাষ্ট গেটৰ পৰা মোক গাড়ীত উঠাই লৈ গৈছিলে, আৰু গাড়ীত উঠাই যেতিয়া লৈ গৈছিলে জনতাই গাড়ী ভেটি ধৰি গাড়ীৰ পৰা উলিয়াই লৈ আহিলে। এতিয়া আকৌ জনতাবিলাকে আকৌ পুলিচে যেতিয়া আমাক মোক আকৌ এতিয়া গ্ৰেপ্তাৰ কৰিবলৈ লৈছিলে, আকৌ ৰাইজে ঘেৰাও কৰি ধৰিলে আৰু কোনোপধ্যে পুলিচক লৈ যাবলৈ নিদিলে। অৱশেষত আৰক্ষী অখিলক ডাংকুলাকৈ বাছত উঠাই লৈ যায় কোনো অজ্ঞাত স্থানলৈ। Thank you.
অখিলক লৈ লাষ্ট গেটত যুদ্ধশ্বাস নাটক চলি থকাৰ সময়তে সৰুমতীয়া অঞ্চলত এটাক প্ৰতিবাদকাৰী আগুৱাই আহে। এয়া চাওক প্ৰতিবাদকাৰীয়ে কিদৰে শিলগুটি নিক্ষেপ কৰিছে আৰক্ষীক লক্ষ্য কৰি। এনে অৱস্থাত আৰক্ষী বাহিনী আগুৱাই যাবলৈ সাহস কৰা নাই। অখিল গগৈক আৰক্ষীয়ে পৰৱৰ্তী সময়ত ভৰলু আৰক্ষী থানাত আবদ্ধ কৰি ৰাখে। ব্যুৰো ৰিপৰ্ট, এনডিটিভি।